কৃষ্ণ কৃষ্ণ হৰে ঔ ৰাম শংকৰদেৱে কলিৰ যোগে দিলে হৰিৰ নাম মাধৱদেৱে গুৰুৰ বাক্য কৰিলে সন্মান দুয়োজনাক প্ৰণাম কৰি লোৱা হৰিৰ নাম মানৱী জন্মৰ বিনে অন্যতনে পাম অন্যতনে পাম শংকৰদেৱে কলিৰ যোগে দিলে হৰিৰ নাম মাধৱদেৱে গুৰুৰ বাক্য কৰিলে সন্মান দুয়োজনাক প্ৰণাম কৰি লোৱা হৰিৰ নাম মানৱী জন্মৰ বিনে অন্যতনে পাম অন্যতনে পাম শংকৰদেৱে কলিৰ যোগে দিলে হৰিৰ নাম মাধৱদেৱে গুৰুৰ বাক্য কৰিলে সন্মান দুয়োজনাক প্ৰণাম কৰি লোৱা হৰিৰ নাম মানৱী জন্মৰ বিনে অন্যতনে পাম অন্যতনে পাম একদিনা দৈৱৰ যোগে সত্য সন্ধ্যা পাতি অদ্ভুতয় এক স্বপ্ন দেখিল অন্তৰাতি ঐ দেখিল অন্তৰাতি শংকৰদেৱে কলিৰ যোগে দিলে হৰিৰ নাম মাধৱদেৱে গুৰুৰ বাক্য কৰিলে সন্মান দুয়োজনাক প্ৰণাম কৰি লোৱা হৰিৰ নাম মানৱী জন্মৰ বিনে অন্যতনে পাম অন্যতনে পাম শংখ চক্ৰ গদা পদ্মচাৰী অস্ত্ৰ ধৰি মহাদেৱৰ স্কন্ধে চৰি আখি অমুৰাৰী আখি অমুৰাৰী শংকৰদেৱে কলিৰ যোগে দিলে হৰিৰ নাম মাধৱদেৱে গুৰুৰ বাক্য কৰিলে সন্মান দুয়োজনাক প্ৰণাম কৰি লোৱা হৰিৰ নাম মানৱী জন্মৰ বিনে অন্যতনে পাম অন্যতনে পাম উপস্থানত দিও মাও ফুলিলা বচন হৰৰ স্কন্ধৰ পৰা নামি নাৰায়ণ নামি নাৰায়ণ শংকৰদেৱে কলিৰ যোগে দিলে
তুমি মহাগুৰু তোমাৰ চৰণে মনে যদি লৱে আর তোমার পিতায়ে সর্বকৃতি হইবে নালাগে প্রণয় পুকুরিলে আলি পুকুরিতে গন্ডেয়া মুলমুলাই যা কুকুম্বৰ গৃহতে শংকৰ ফুল ফুলিলে ভকতে বিচাৰি অসমৰ নামঘৰ শংকৰ গুৰুৰ নামঘৰত ভকত সবে লয় হৰি নাম অসমৰ নামঘৰ শংকৰ গুৰুৰ নামঘৰত ভকত সবে লয় হৰি ৰাম ৰাম কৈ কোন ধৰ পতি হৰি জগত আধাৰ কলিৰ যুগে গুৰু ৰূপে ভৈলাই অৱতাৰ অসমৰ নামঘৰ শংকৰ গুৰুৰ নামঘৰত ভকত সবে লয় হৰি ৰাম ৰাম আহিনৰ মাহৰ শুক্লা দশমী বিদিত প্ৰকাশিয়া শংকৰ ৰূপে অসমৰ ভূমিত অসমৰ নামঘৰ শংকৰ গুৰুৰ নামঘৰত ভকত সবে লয় হৰি নামঘৰত ভকত সবে লয় হৰি নামঘৰত ভকত সবে লয় হৰি ৰাম ৰামে ৰাম হৰি ৰামে ৰাম ৰাইজক মাগিছো বিদায় ভকতক মাগিছো বিদায় হৰি নাম সামৰি যাওঁ ধৰা ধৰি এই ভক্তি ৰাখিবা সদায় ৰাইজক মাগিছো বিদায় ভকতক মাগিছো বিদায় হৰি নাম সামৰি যাওঁ ধৰা ধৰি এই ভক্তি ৰাখিবা সদায় হৰি নাম সামৰি যাওঁ ধৰা ধৰি এই ভক্তি ৰাখিবা সদায় ৰাম জয় হৰি ধন্যবাদ মোৰ প্ৰভু ভগৱন্ত আপোনাৰ হ'ব সমতি প্ৰদান কৰক ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ আইসকল মই প্ৰথমেই সেৱা ধৰিছোঁ কণমানি আইজনীক আই তোমাক কোনে শিকাইছে আইতাই শিকাইছে আইতাক মই সেৱা ধৰা বুলি ক'বা দেই কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰিও মনৰ কাম ভকতৰ সং সদা নুগুচুক মুখে তোৱা গুণনাম মুখে তোৱা গুণনাম ইয়াকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনালোকে ভগৱানৰ গুণানুকীৰ্তন মুখে ৰাখি কৰ্মযোগী হৈ কৰ্ম কৰি যাওক তাৰ কাৰণে ভগৱানে নিৰোগী শৰীৰ দিয়ক দীক্ষায়ো কৰক ধন্যবাদ ও হৰি ও ৰাম কৃষ্ণ তোমাৰ চৰণে ভজো হেৰা কায় বাক্য
ভজো হেৰা কায় বাইক মনে কৃষ্ণ তোমাৰ চৰণে ভজো
কৃষ্ণ কৃষ্ণ ধন্যবাদ, বহু বহু ধন্যবাদ। সদূৰ কলিয়াবৰৰ পৰা আহি আপোনাভাৱে আমাৰ এই ৰং চেনেলৰ মজিয়াত আজি কলিযুগত যি ৰাম নামেই শ্ৰেষ্ঠ বুলি কৈছে, সেই ৰাম নাম কীৰ্তন কৰি আমাক শ্ৰৱণ কৰাই শুনালেহি। খুব ভাল পাইছোঁ। ধন্যবাদ থাকিল আপোনাৰ সকলোদিনে। আই বাপ সমস্তে মই সেৱা ধৰিছোঁ। মই কৈছোঁ প্ৰথম মূল আইক, ইমান সুন্দৰ আপুনি ইমান মাৰ্জিতভাৱে পৰিৱেশন কৰিছে নহয় আই। সঁচাকৈ প্ৰকটভাৱে, ভক্তিভাৱ নহয় প্ৰকটভাৱে ফুটি উঠিছে। বাকী খোল বাপ মই কিন্তু খুব ভাল পাইছোঁ আপোনাক, মই সেৱা ধৰিছোঁ। তাল বাপ আপুনি জানে তালৰ এটা মান আছে, চাপৰি শেষ হোৱাৰ পাছত তাৰ মানটো ৰাখে, খিটিংকৈ উঠে। আপুনি গম পাইছেনে বাৰু বাপ? আগতে তালৰ যিটো মান বুলি কয় নহয়, সেইটো আপুনি আগলৈ ধৰি ৰাখিবলৈ চেষ্টা কৰিব। বাকী আইসকল বৰ সুন্দৰ হৈছে দেই, মই ভাল পাইছোঁ আপোনালোকৰ পৰিৱেশন। আৰু আখৰা বহাওক, আৰু সুন্দৰ হ'ব আগলৈ, ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ধন্যবাদ। কৃষ্ণ গুৰু শংকৰ হৰি ৰাম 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 কৃষ্ণ ৰাম ৰাম ইমানে ধুনীয়া তুমি শ্ৰী কৃষ্ণ, ইমানে ধুনীয়া তুমি। মাথাত ময়ূৰৰ পাখি, হাতত মোহন বাহি, মুখত মিচিকিয়া হাঁহি। ৰাম ৰাম ইমানে ধুনীয়া তুমি শ্ৰী কৃষ্ণ, ইমানে ধুনীয়া তুমি। মাথাত ময়ূৰৰ পাখি, হাতত মোহন বাহি, মুখত মিচিকিয়া হাঁহি। ৰাম ৰাম নম কৃষ্ণ দেৱ, পাপী বুলি কেৱ, মৰণ বলয়। অতীত পাৱন জানিয়া তোমাত, আপুনি গৈল বিক্ৰয়। ৰাম ৰাম ইমানে ধুনীয়া তুমি শ্ৰী কৃষ্ণ, ইমান
অ' ৰাম ধন্যবাদ। মোৰ প্ৰভু ভগৱন্তই আপোনাৰ সকলোটিকে শৰীৰত সৰ্বশক্তি দি ভগৱন্তৰ তেওঁৰ এই গুণানুকীৰ্তন কৰিবৰ কাৰণে তেওঁ সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ। আইসকল অকণমান আগলৈ আগবাঢ়ি গ'লে সফল হ'ব, কিন্তু সাধনা কৰিব লাগিব। ধন্যবাদ। কৃষ্ণ কৃষ্ণ হৰি অ ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম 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 কৃষ্ণ জন্ম লৈলা কৃষ্ণ তুমি কংসৰ কাৰাগাৰে বসুদেৱে থলে তোমাক নন্দ ৰজাৰ ঘৰে হে ৰাম ৰাম জন্ম লৈলা কৃষ্ণ তুমি কংসৰ কাৰাগাৰে কৃষ্ণ বসুদেৱে থলে তোমাক নন্দ ৰজাৰ ঘৰে হে ৰাম ৰাম কৃষ্ণ ৰূপে দৈৱকীত ভৈলা অৱতাৰ হংস চক্ৰ গদা পদ্ম কৰন্ত তোমাৰ হে ৰাম ৰাম জন্ম লৈলা কৃষ্ণ তুমি কংসৰ কাৰাগাৰে কৃষ্ণ বসুদেৱে থলে তোমাক নন্দ ৰজাৰ ঘৰে বসুদেৱে থলে তোমাক নন্দ ৰজাৰ ঘৰে বান্ধৱ কৃষ্ণ এ ৰাম ভৈলা শিশু ৰূপতৈতে প্ৰভু নাৰায়ণ অ কুলে লয়া বসুদেৱে লৰিলতে অনহৰিয়ে বান্ধৱ কৃষ্ণ বসুদেৱে শিশু কৃষ্ণ কুলে তুলি লয় অন্ধকাৰে যাত্ৰা কৰে নন্দৰ গৃহলৈ বসুদেৱে শিশু কৃষ্ণ কুলে তুলি লয় অন্ধকাৰে যাত্ৰা
কৃষ্ণ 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 ভগৱন্তৰ চৰণত ভক্তি হ'বৰ কাৰণে আৰু তেওঁৰ গুণ নাম শ্ৰৱণ কীৰ্তন কৰিবৰ কাৰণে আপোনাসৱৰ সকলোটিয়ে শৰীৰত সৰ্বশক্তি দিয়ক আৰু ভুল কৰি যিখিনি হৈ গৈছে ৰৈ গৈছে সেইখিনিও যাতে সংশোধন কৰি পুনৰ মোৰ প্ৰভু ভগৱন্তৰ এনেদৰেই গুণানুকীৰ্তন কৰি থাকিবৰ কাৰণে সকলোটোকে দীৰ্ঘায়ু কৰি ৰাখক। ধন্যবাদ থাকিল আপোনাৰ সকলোলৈকে। আইসকল, মোলাই ইমান সুৰীয়া মাতটো বৰ ধুনীয়া। নাজানো হো আবাসন, নাজানো হো বিসৰ্জন, পূজা মন্ত্ৰ নাজানো কিঞ্চিত, এতেকে পৰমেশ্বৰ দাসভৈলো চৰণৰ, মূৰ গতি আপোনালোকৰ গতি আমাৰ গতি সাধি বেউচিত। ধন্যবাদ। জয় শ্ৰীকৃষ্ণক চিন্তি হৰি বলা আৰু এবাৰ হৰি বলা। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 অ হৰিয়ে এনো শুনি বংশীৰ ধ্বনি
ধন্যবাদ। এই ভৱ সংসাৰখন পাৰ হ'বলৈ একমাত্ৰ আমাৰ নৌকা হ'ল ৰাম নাম। এই নামভাগ ভগৱন্তৰ ওচৰত সভক্তিৰে আৰু বহুত গুৰুগম্ভীৰভাৱে আমি মানে শ্ৰৱণ কীৰ্তন কৰিব লাগে। ভগৱন্তই আপোনাৰ সকলোটিলৈকে তেওঁ সৰ্বশক্তি প্ৰয়োগ কৰক, তেওঁৰ গুণানুকীৰ্তন কৰি থাকিবৰ কাৰণে তেওঁ সুমতি প্ৰদান কৰক, আৰু ভুল ক্ৰুটি যিখিনি আছে সেইখিনি সংশোধন কৰি দ্বিতীয়বাৰ এনে মঞ্চত পুনৰ প্ৰতিযোগিতাত নামিবৰ কাৰণে আপুনি আপোনাৰভাৱে সংশোধন হৈ আহিবলৈ মই আপোনাৰভাৱক অনুৰোধ কৰিলোঁ। ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ। নাগাৰাই খুব হাঁহি হাঁহি খুব উপভোগ কৰিছে নামভাগ, নহয় জানো আই? কৃষ্ণ আই, ভাল হৈছে, আপুনি চেষ্টা কৰিছে, কিন্তু আৰু কৰিব লাগিব। বাকী আই মাতটো বৰ সুৰীয়া, কিন্তু আপোনালোকে সফল হ'বলৈ হ'লে বহুত কষ্ট কৰিব লাগিব। কষ্ট কৰি যাওক, যুঁজি যাওক, জিকি যাওক, নহয় জানো? কষ্ট যিকোনো ক্ষেত্ৰতেই আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ।